বহু প্ৰত্যাশিত লোকসভা নিৰ্বাচন ফলাফলৰ মাজত মাত্ৰ কেইটামান মুহূৰ্ত বাকী আৰু ইতিমধ্যে জল্পনা কল্পনা আৰম্ভ হৈছে ভোটগণনাক লৈ আৰু মোৰ সৈতে আছে কোকৰাঝাৰ লোকসভা সমষ্টি ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু তেখেতৰ পৰা ফলাফল সম্পৰ্কে কি প্ৰতিক্ৰিয়া জানিব সকলোকে বিশেষকৈ মই কোকৰাঝাৰবাসী জনসাধাৰণলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন আৰু ধন্যবাদ মই জ্ঞাপন কৰিছোঁ ভোটগণনাৰ প্ৰাকখনত আজি মই এইখিনি সময়ত আপোনালোকৰ মিডিয়াৰ যোগেদি তেখেতসকললৈ আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় যোৱা সাত মে তাৰিখে নিৰ্বাচন শেষ হোৱাৰ পিছত আমি দলগতভাৱে আৰু এন ডি এ হিচাপে আমি সমীক্ষা চলাইছিলোঁ আৰু সেই সমীক্ষাত নিৰ্বাচনৰ আগমুহূৰ্তৰ আমি যেনেকৈ কথাটো কৈ আছিলোঁ যে আঢ়ৈৰ পৰা তিনি লাখ যি ব্যৱধান সেই ব্যৱধান আমি জিকি যাম তো এই বস্তুটোকে আমি পুংখানুপুংখকেই সমীক্ষা আমি চলাইছোঁ আৰু এই সমীক্ষাত আমি পাইছোঁ যে নিৰ্বাচনৰ আগত যেনেকৈ আমি কৈছিলোঁ একেধৰণৰ সমীক্ষাকে আমি পাইছোঁ সেইকাৰণে এই নিৰ্বাচনত ইউ পি পি এল বা এন ডি এ হিচাপে কোকৰাঝাৰ লোকসভা সমষ্টিত মই জিকি যোৱাটো একেবাৰে খাটাং আঢ়াইৰ পৰা তিনি লাখ ব্যৱধান জিকিব সেইটো একেবাৰে সত্য কথা প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব চাওক এটা নিৰ্বাচন আঢ়াইৰ পৰা তিনিলাখ ব্যৱধান যদি জিকি যায় ইয়াত প্ৰতিদ্বন্দ্বী কোনো মানে প্ৰশ্ন নাই নাহে নেক টু নেক যদি ফাইট হয় তেতিয়াহ'লে নিশ্চয়কৈ প্ৰতিদ্বন্দ্ব কথা আমি ক'ব পাৰোঁ ইয়াত মই দেখিছোঁ বা আমি দেখিছোঁ যে বি পি এফ কংগ্ৰেছ আৰু জি এছ পি সেই তিনিটাৰ মাজত তেওঁলোকে ছেকেণ্ড কোন বহি মানে থাকিব ইয়াৰ কাৰণে তেওঁলোকৰ প্ৰতিদ্বন্দ্ব হ'ব পাৰে কিন্তু মোৰ লগত বা আমাৰ ইউ পি পি এল বা এন ডি এৰ লগত তেনেকৈ প্ৰতিদ্বন্দ্বিতা হোৱাৰ কোনো তেনেকৈ থল আমি দেখা নাই দেখা গৈছে এক্সিট প'ল প্ৰকাশ পাইছে আৰু পুনৰবাৰ মোদীৰ নেতৃতাধীন এন ডি এ পুনৰবাৰ সন্তালৈ অহাটো নিশ্চিত বুলি একজিত পলত প্ৰকাশ কৰিছে গতিকে আপোনালোকৰ প্ৰতিক্ৰিয়া হয় মই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মোৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন আগতীয়াকৈ মই দিছোঁ কিয়নো তেখেতৰ নেতৃত্বতে আজি ভাৰতবৰ্ষ যেনেদৰে বিশ্ব দৰবাৰৰ নিজৰ সূৰ্য বীৰ্য ৰাখি যেনেকেই মানে আগুৱাই যাব পাৰিছে আৰু এইখিনি মানে ভাৰতৰ যিখিনি শক্তি এই শক্তিটো আজি পৃথিৱীয়ে গম পাইছে আৰু এই শক্তিটো আগত ৰাখিয়ে আজি ভাৰতবৰ্ষ আগুৱাই যাব লাগিব তাৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এজন মানে দূৰদৰ্শী নেতা তেখেতক নিশ্চয়কৈ লাগে আৰু যিহেতু নৰেন্দ্ৰ মোদী ডাঙৰীয়াকেই সাৰগত কৰিয়ে এই নিৰ্বাচনী বৈতৰণি পাৰ কৰা হৈছিলে যে আকৌ এইবাৰ মোদী চৰকাৰ মোদী ডাঙৰকে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী বনাব লাগে তাৰ কাৰণে নিৰ্বাচন আমি অৱতীৰ্ণ হৈছিলোঁ আৰু সেইখিনি আজি গোটেই ভাৰতবৰ্ষত যিখিনি নিৰ্বাচন হৈ গ'ল আৰু ইয়াত যিখিনি সমীক্ষা যিখিনি একজিট পল সেইটো দেখা গৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰে আকৌ প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে অকল প্ৰধানমন্ত্ৰী বুলিয়েই নহয় যিহেতু আপ কি বাৰ চাৰ্চ অ' পাৰ বুলি যিটো এটা শ্লোগান দিয়া হৈছিলে নিশ্চয়কৈ চাৰিশ যদিও নাপায় তথাপিতো তিনিশ ওপৰততো যিহেতু যাবই চাৰে তিনিশ চাৰে তিনিশটোতো যাবই সেইটো মোৰ ফালৰ পৰা মই ধাৰণা কৰিছোঁ সেইকাৰণে তেখেতৰ নেতৃত্বত আজি ভাৰতবৰ্ষত চৰকাৰ চলিব আৰু তেখেতৰ নেতৃত্বতে আমিও মানে সংসদৰ এজন সাংসদ হিচাপে থাকিব পাৰি মই নিজেই নিজকে ধন্য মানিছোঁ আৰু তেখেতৰ প্ৰতি মোৰ শ্ৰদ্ধা মই নিবেদিছোঁ